আহি পালো আমি আইএসবিটি। হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে মিক্স এফআরকে আর মই ফারুকে স্বাগত জানাইছো আজির ভিডিওটো। বন্ধুসকল, আজির ভিডিওটোত আমি আপোনালোক দেখাব বিচাৰিম আইএসবিটি গুৱাহাটী। আইএসবিটি গুৱাহাটীর ভিতর চৰাটো আসলতে কেনেকুৱা আপোনালোক দেখাবলৈ চেষ্টা করিম। আমাৰ লগতে থাকিব, আহক আমি ভিডিওটো আৰম্ভ কৰো। মূল গেটেৰে আমি ভিতৰলৈ সোমাই যাম। তো ভিতরলৈ যাওয়াত আমি বাস যিখিনি ঠাইত রখে সেই বাসখিনি পর আগতে এনেকুৱা আপোনালোকে এটা পার্কর নিচিনা পাই যাব, যত বিভিন্ন ধরনের গছ-গছনিৰে মনোমোহা এক পরিবেশ সৃষ্টি করে রাখিছে। ইয়াত আপোনালোকে ন্যাচারেল বিউটি দেখা পাব। তো আমি লাহে লাহে আপোনালোকক দেখাবলৈ চেষ্টা করিম ভিতর চৰাটো আসলতে কেনেকুৱা। আহি পালো আমি আইএসবিটি। আইএসবিটিত আমি আপোনালোকক কিছু ইয়াৰ লোকেশনখিনি দেখুৱাম। আৰু ইয়াত আপোনালোকে ইণ্টাৰষ্টেটৰ গোটেইখিনি বাছ ইয়াতে পাই যাব। যলৈ যাব বিচাৰে, মুখৰ ওপৰত নৰ্থ ইষ্টত যিখিনি ঠাইত আপোনালোকে যাব বিচাৰে গোটেইখিনি ঠাইত ইয়াতে বাছখিনি পাই যাব। এইফালে চাওক, প্ৰতিটো বাছৰে কাউণ্টাৰখিনি দেখুওৱা আছে, ইয়াতে কাউণ্টাৰ নম্বৰখিনিও দিয়া আছে, বাছখিনি ৰখাই আছে। প্ৰতিটো পষ্টত আপোনালোকে ৰাস্তাখিনি পাই যাব। এইখিনি ঠাইত আপোনালোকে পেছেঞ্জাৰে মানে ৰেষ্ট লোৱাৰ বাবে ব্যৱস্থা লোৱা হৈছে। ইয়াত গুৰুত্বপূৰ্ণ আন এটা কথা আপোনালোকে প্ৰতিটো মুহূৰ্তত দেখা পাব, ইয়াত চাফাই অভিযান চলি আছে, চাফ চিকুণৰ কাম অনবৰত চলি আছে। টিকেট লৈ পেলাই আপোনালোকে ইয়াত ৰেষ্ট লোৱাৰো সুবিধা। এইফালে চাওক, আমাৰ পিছফালে যিখিনি আছে প্ৰতিটো কাউণ্টাৰ আৰু কাউণ্টাৰ, মানে আপুনি যিখন ঠাইলৈ যাব বিচাৰে টিকেট আগতীয়াকৈ এই কাউণ্টাৰবিলাকৰ মাজতে পাই যাব। এইফালে চাওক, আমাৰ পিছফালে গোটেইখিনিতে কাউণ্টাৰ আৰু কাউণ্টাৰ, অকল কাউণ্টাৰ আৰু কাউণ্টাৰৰে ভৰি আছে। ইয়াতে আপুনি টিকেট ইয়াৰ পৰা লৈ পেলাই আপুনি দুয়োফালে সেইফালেও গ'লেও আপুনি বাছ পাই যাব, সেইফালে গ'লেও বাছ পাই যাব। প্ৰতিটো ঠাইতে আপোনালোকৰ বাবে বাছখিনি ৰখি আছে, কাউণ্টাৰ নম্বৰখিনি দিয়া আছে, ডিটেইলছত আপোনালোকে পাই যাব সকলোখিনি। এইফালে দি লাহে লাহে আমি বাহিৰলৈ ওলাবলৈ চেষ্টা কৰিছোঁ।